ডিব্ৰুগড় পৌৰসভাৰ প্ৰশংসনীয় পদক্ষেপ। ডিব্ৰুগড় পৌৰসভাই স্থানীয় নিবনুৱা যুৱকৰ বাবে লৈ আহিছে সুখবৰ। ডিব্ৰুগড় পৌৰসভাই চহৰখনৰ ৰাজহুৱা বাছ আস্থানৰ কাষতে নিৰ্মাণ কৰিব কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠান। ব্যক্তিগত সৰু যান বাহনৰ আস্থান আৰু ব্যৱসায়িক প্ৰতিষ্ঠান সংলগ্ন কৰি নিৰ্মাণ কৰা প্ৰতিষ্ঠানখনত ক্ষুদ্ৰ ক্ষুদ্ৰ দোকান দিয়াৰ ব্যৱস্থা আছে। প্ৰতিষ্ঠানখনৰ আধাৰশিলা স্থাপন কৰে স্থানীয় বিধায়ক সুৰেণ ফুকনে। ডিব্ৰুগড় পৌৰসভাৰ বিভিন্ন বিষয়ৰ বাবে উপস্থিত থকা অনুষ্ঠানত বিধায়ক ফুকনে এই প্ৰতিষ্ঠানখনত ডিব্ৰুগড়ৰ বহু নিবনুৱা যুৱকে উপাৰ্জনৰ পথ মুকলি কৰিব পাৰিব বুলি তেওঁ কয়। ডিব্ৰুগড় পৌৰসভাৰ আজি এটা সুন্দৰ ব্যৱসায় প্ৰতিষ্ঠান আমি আধাৰশিলা কৰিলোঁ ডিব্ৰুগড় পাব্লিক বাছ ষ্টেণ্ডত। যিহেতুকে যথেষ্ট আমাৰ এই অঞ্চলত নিবনুৱা যুৱক যুৱতী আছে, প্ৰায় আমি 20খনমান দোকান বনোৱাৰ এটা সিদ্ধান্ত লৈছোঁ। 40 লাখ টকা ইতিমধ্যে অসম চৰকাৰৰ তৰফৰ পৰা দিয়া হৈছে, তাৰে আধাৰশিলা কৰা হ'ল। আৰু বাছ ষ্টেণ্ডটোৰ কাষতে আমি এটা লাইনত ৰাখিছোঁ আৰু টু ষ্ট্ৰীট হ'ব, তলত কাৰ পাৰ্কিং কৰাৰ ব্যৱস্থা হ'ব, ওপৰত বিভিন্ন ধৰণৰ তাত দোকান দিয়াৰ ব্যৱস্থা হ'ব, পাৰ্লাৰ থাকিব, মেডিচিন দোকান থাকিব পাৰে, কোনোবা সৰু সুৰা কাপোৰৰ দোকান ৰাখিব পাৰে। গতিকে খুব সুন্দৰকৈ এই লাইনটো আমি বনোৱাৰ ব্যৱস্থা কৰিছোঁ, খুব সোনকালে নিৰ্মাণ কৰিব। তাৰোপৰিও ইতিমধ্যে IOCL-এ আমাক কথা দিছে যে ডিগবৈ এই বাছ ষ্টেণ্ডৰ যিটো সমীপত আমাৰ আৰু এটা লাইন আছে, তাত মানে টুৰিষ্ট এটা ডাঙৰ বিল্ডিং এটা বনোৱাৰ কথা কৈছে আৰু সেইটো আমি খুব সোনকালে নিৰ্মাণ কৰিম। আৰু আমি আশা ৰাখিছোঁ এইখিনি বনোৱাৰ পাছত কেইবাগৰাকীও নিবনুৱা কিন্তু যুৱক যুৱতী ইয়াত কৰ্মস্থান পাব। গতিকে এইখিনি আৰু আজি আধাৰশিলা অনুষ্ঠানত আমাৰ সকলোৱে সহযোগিতা কৰাৰ কাৰণে সকলোকে ধন্যবাদ জনাইছোঁ। ডিব্ৰুগড়ৰ পৰা হাছান আফাকৰ ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ অসম।